আমাৰ চেনেলক অধিক ভিডিঅ' পাবলৈ ছাবস্ক্রাইব বাটনটো ক্লিক কৰক, লগতে ঘণ্টা বাটনটো বজাই দিয়ক। ধন্যবাদ। হেল্ল' ভিউৱাৰ্ছ, কেনে আছে আপোনালোক? আশা কৰোঁ সকলোৱে ভালে আছে। বন্ধুসকল, ইতিমধ্যে আপোনালোকে কাশ্মীৰত হৈ যোৱা সন্ত্ৰাসবাদী আক্ৰমণৰ খবৰটো নিশ্চয় গম পাইছে। প্ৰকৃততে কাশ্মীৰত কিয় এইদৰে সন্ত্ৰাসবাদীৰ নিকৃষ্ট কাৰ্যকলাপ সঘনাই হৈ থাকে, কিয় কাশ্মীৰক সদায় বিতৰ্কৰ মাজত অনা হয়, এই সকলোবোৰ আমি আমাৰ ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। বন্ধুসকল, আপোনালোকে চাই আছে আছামিজ ইনফাৰটেইনমেণ্ট ইউটিউব চেনেল, আহক আগবাৰোঁ। বন্ধুসকল, 1947 চনত যেতিয়া ভাৰতে স্বাধীনতা লাভ কৰে, সেই সময়ত কাশ্মীৰৰ ৰজা আছিল মহাৰাজা হৰি সিং। আৰু স্বাধীনতাৰ সময়ত মহাৰাজা হৰি সিঙে সিদ্ধান্ত লয় যে তেখেতসকল এখন নিৰপেক্ষ দেশ হিচাপে থাকিব, অৰ্থাৎ তেওঁলোকে পাকিস্তানলৈও নাযায় আৰু ভাৰতলৈও নাহে, এখন সম্পূৰ্ণ দেশ হিচাপে তেওঁলোকে থাকিবলৈ এক সিদ্ধান্ত লয়। কিন্তু সেই সময়তে কিছুমান ঘটনা সংঘটিত হয় যাৰ ফলত যুদ্ধ অনিবাৰ্য হৈ পৰে। প্ৰথম ঘটনা হৈছিল কাশ্মীৰৰ পুঞ্চ এলেকাত, য'ত কিছুমান পূৰ্বৰ ব্ৰিটিছ সৈন্য আছিল যিয়ে ৰজা হৰি সিঙৰ সৈন্যৰ বিৰুদ্ধাচৰণ আৰম্ভ কৰে। ঠিক সেই সময়তে এদিন ৰজা হৰি সিঙৰ সৈন্যই গুলীয়াই কিছু ব্ৰিটিছ সৈন্যক হত্যা কৰে আৰু তাৰ লগে লগে বিতৰ্ক আৰু বৃদ্ধি পায়। ইয়াৰ উপৰি স্বাধীনতাৰ সময়ত সমগ্ৰ দেশতে সাম্প্ৰদায়িক সংঘৰ্ষসমূহ হৈ আছিল, আৰু ঠিক একেদৰে জম্মুতো কিছুমান সাম্প্ৰদায়িক সংঘৰ্ষ হয় আৰু তাৰ ফলত বহু মুছলমানে জম্মু এৰি পাকিস্তানৰ বশৱৰ্তী হয়। এই দুই কাৰণতে পাকিস্তানে জনগোষ্ঠীয় কিছু ফাইটাৰক কাশ্মীৰ আক্ৰমণ কৰিবৰ বাবে নিৰ্দেশ দিয়ে আৰু 22 অক্টোবৰ তেওঁলোকে কাশ্মীৰ আক্ৰমণ কৰে। ইফালে যেতিয়া এই আক্ৰমণ হয়, তেতিয়া কাশ্মীৰৰ ৰজা হৰি সিঙে ভাৰত চৰকাৰৰ সহায় বিচাৰে। ভাৰত চৰকাৰে চুক্তি ৰাখে যে ভাৰতে তেতিয়াহে সহায় কৰিব যদি কাশ্মীৰৰ ৰজাই কাশ্মীৰখন ভাৰতৰ অন্তৰ্ভুক্ত কৰি লয়। ইয়াৰ পাছতে 1947 চনৰ 26 অক্টোবৰত মহাৰাজা হৰি সিঙে চুক্তিত স্বাক্ষৰ কৰি ভাৰতৰ অন্তৰ্ভুক্ত হ'বলৈ সহমত প্ৰকাশ কৰে। ইফালে পাকিস্তানে এই চুক্তিৰ চৰম বিৰোধিতা কৰি কয় যে এজন ৰজাৰ মতে কিদৰে কাশ্মীৰ ভাৰতৰ অন্তৰ্ভুক্ত হ'ব পাৰে, অৰ্থাৎ কিদৰে জনতাৰ মতক উপেক্ষা কৰি, জনতাৰ মত নোলোৱাকৈ এজন ৰজাৰ মতে কিদৰে কাশ্মীৰ ভাৰতৰ অন্তৰ্ভুক্ত হ'ল। ইফালে চাব গ'লে যিহেতু ব্ৰিটিছে মহাৰাজা হৰি সিঙক সম্পূৰ্ণ স্বাধীনতা দি গৈছিল যে তেখেতে যাত ইচ্ছা তাতে যাব পাৰে, অৰ্থাৎ তেখেতে পাকিস্তানলৈ যাব পাৰে, ইণ্ডিয়াতো যাব পাৰে, সেইমতে চুক্তি হৈছিল। গতিকে এই চুক্তি অনুসৰি চাবলৈ গ'লে ৰজা হৰি সিঙে যি সিদ্ধান্ত লৈছিল, সেই সিদ্ধান্ত সম্পূৰ্ণ যুক্তিপূৰ্ণ আছিল। গতিকে 1947 চনৰ 26 অক্টোবৰত যেতিয়া এই চুক্তি সম্পন্ন, এই চুক্তিৰ পাছতে ভাৰতে সৈন্য কাশ্মীৰলৈ পঠিয়াই দিয়ে আৰু এইদৰে ভাৰত পাকিস্তানৰ মাজত আৰম্ভ হয় প্ৰথমখন যুদ্ধ। ভাৰতৰ সৈন্যই পাকিস্তানী সৈন্যক উত্তৰ ফাললৈ পিছুৱাই যাবলৈ বাধ্য কৰায়। গতিকে আপুনি যদি এতিয়া কাশ্মীৰৰ মেপখন ভালকৈ চায়, তেন্তে আপুনি লক্ষ্য কৰিব যে কাশ্মীৰৰ উত্তৰ আৰু পশ্চিম অংশ এতিয়াও পাকিস্তানৰ অধীনত আছে। ইয়াৰ উপৰি পাকিস্তানৰ অধীনত থকা কিছু অংশ পাকিস্তানে চীনক প্ৰদান কৰিছিল, যাৰ ফলস্বৰূপে পাকিস্তান আৰু চীনৰ সম্পৰ্ক আজিও সুদৃঢ়। গতিকে আপোনালোকে যিখন আমি ভাৰতৰ মেপখন ড্ৰ কৰোঁ, সেই মেপখন যদি আপোনালোকে প্ৰকৃততে চায়, তাৰ কিছু অংশ পাকিস্তানৰ মাজত আছে আৰু কিছু অংশ চাইনাই লৈছে, তাৰ পাছত তলৰ ভাগখিনি আমাৰ ভাৰতৰ অধীনত আছে। গতিকে বন্ধুসকল, আশা কৰোঁ আপোনালোকক এটা ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰিলে, যিটো হয়তো আপোনালোকে আগতে গম পোৱা নাছিল। যদি গম পোৱা নাছিল, আপোনাৰ ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰি আপোনাৰ ফ্ৰেণ্ডকো এই তথ্যৰ বিষয়ে আপুনি জ্ঞাত কৰিব পাৰে। বন্ধুসকল, আগৰ ভিডিঅ'টো চাই ভাল পালে, যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব নাপাৰিব, লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।